ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে পৰ্বতজোৰাটো হিন্দু ধৰ্মাৱলম্বী লোকসকলে গোটেই ৰাতি উলহ মালহেৰে লক্ষ্মী পূজা পালন কৰে। লক্ষ্মী পূজা প্ৰচলিত দিন পঞ্জী মতে পাৰস্পৰিকভাৱে শাৰদ পূৰ্ণিমা অৰ্থাৎ আহিন মাহৰ পূৰ্ণিমা তিথিত লক্ষ্মী পূজা পালন কৰা হয়। লক্ষ্মী পূজাত হিন্দু ধৰ্মাৱলম্বীসকলৰ ধন সম্পদ উন্নতি আধ্যাত্মিক আৰু পোহৰ জ্ঞান সৌভাগ্য উৰ্বৰতা দানশীলতা সাহস আৰু সৌন্দৰ্যৰ দেৱী বুলি সকলোৱে বিশ্বাস কৰে। পৰ্বতজোৰাৰ পৰা কৰুণা অধিকাৰীৰ ৰিপৰ্ট, অসম আদিত্য।